মই হব নিবিচাৰো তোমাৰ, মই তোমাক ইয়েছ বুলি ক'ব নোৱাৰো। জানা কিয়, ষ্টাৰ্টিঙত সকলো ভাল লাগে, ময়ো হেৰাই যাম সম্পূৰ্ণ তোমাৰ প্ৰেমত, এজনে আনজনৰ কেয়াৰ ল'ম, তাৰ পাছত অভ্যাস হৈ যাব তোমাৰ, অলপ সময় স্বৰ্গত থকাৰ যেন ফিল হ'ব, লাহে লাহে গভীৰ হৈ গৈ থাকিব সম্পৰ্ক, সকলো ছিক্ৰেট এজনে আনজনৰ আগত প্ৰকাশ কৰিম, আৰু এদিন হঠাৎ আমাৰ মাজত কিছুমান প্ৰব্লেম আহিব আৰু এজনে আনজনক এৰাটো জৰুৰী হৈ যাব, বেলেগ নাথাকিব অপশ্যন, ভাগ্যৰে দুখ হ'ব নে তোমাৰ ইচ্ছা হ'ব মই নাজানো, মই সকলো ঠিক কৰিব বিচাৰিম কিন্তু লেট হৈ যাব, তুমি এৰি দিবা মোক, ভাঙি দিবা মোৰ হৃদয়, আৰু তাৰ পাছত তুমি আগবাঢ়ি যাবা, কিন্তু মই অকলেই থাকি যাম, এনেকুৱাই হ'ব মই পাই থৈছোঁ আগতে, এতিয়া আৰু মোৰ দ্বাৰা নহ'ব, মই তোমাক ভাল পাব নোৱাৰিম, মই তোমাক ইয়েছ বুলি ক'ব নোৱাৰিম।